হ্যালো ফ্রেন্ডস, মোৰ নাম হেমন্ত আৰু মই হৈছো বুদ্ধ। আপোনালোকলৈ আমাৰ ফালৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা থাকিল আৰু লগতে আমাৰ উৎকলা ক্ষেত্ৰৰ ফালৰ পৰা আপোনালোক সকলোলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো। আজি আমাৰ ভিডিঅ'টো আপোনাৰ মূল উদ্দেশ্য হৈছে এইবাৰ আমি কণ কণ বিহু লগলৈ ফটোশ্বুট কৰিবলৈ ওলাইছো। আৰু এই কণ কণ বিহু লগত মেকআপ কোনে কৰিছে জানে? আৰু লগতে আছে আমাৰ বঙাইগাঁৱৰ ফেমাছ ফটোগ্ৰাফাৰ নীলয় দা। গতিকে নীলয়ৰ ফটোশ্বুট আৰু সুশীলাৰ মেকআপ এক লগত ৱাও। গতিকে আহক চাওঁ কেনেকুৱা হৈছে ফটোশ্বুট আৰু মেকআপ নেকি কোৱা। য়েছ, গতিকে লেট চেক ইট আউট। তই খামতি নে হৈ অৰুণাচল পরে তুলনা নাই বয়ামতে দেখা পালো হিয়া খনি জুমি সারু মরমতে পমি গলু মই তহেনু নাচনি বহাগর বিহুয়া মরমরে উমর তহেনু মরমি জানমনি অসম দেশর তই মিচিমি নে নদী পাৰৰ তই কাৰ্বি নে ঐ নীলা পাহাৰৰ তোৰ ৰূপৰে তুলনা নাই মিচিকিয়া হাঁহিতে একা বেকা চাৱনিতে উৰিয়া বুলিয়া হলো মই তই হেনো ধুৱনি খাওনত লক্ষ্মী দাৱনীয়া ঘূৰ্ণত তই হেনো চেলেহি জানমণি অসম দেশত।